সঁচাকে পূজা দান হয়েছে। এটা মোক কোনোবা কোনোবাই আই লাভ ইউ কইছিলে, কোনে কোনে কইছিলে যাও? একচুয়ালি মোৰ এতিয়া এনেকুৱা নহ'ব যে মই কোনোবা এজন পাৰ্টিকুলাৰ কোনোবা ল'ৰা এজনক ক'ম, চবেই ইমান ধুনীয়া নাচিছে, ইমান হেণ্ডচাম ল'ৰাবিলাক, ইমান এনাৰ্জেটিক, চবকে ক'ব মন গৈছে মোৰ আই লাভ ইউ বুলি। কিয় হ'ব দিয়া, সঁচাকে কৈছো। বৈতামাৰী অলৱেজ ৰক, ছোৱালীবিলাকৰ অলপ লেভেল বেছি হয়নে বৈতামাৰী? আপোনালোকে এই চেনেলটোৰ ভিডিঅ'বিলাক চাই ভাল পায় তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লগতে থকা বেল আইকনটো দবাই দিব। ধন্যবাদ।